চিত্ৰকলাৰে তীৰ বিদায় থকা ডিব্ৰুগড়ৰ এটি উজ্জ্বল নক্ষত্ৰ সমুজ্জ্বল। নিচাক পেচালৈ পৰিৱৰ্তন কৰি আত্মনিৰ্ভৰ হোৱা যুৱ চিত্ৰশিল্পী সমুজ্জ্বল প্ৰতিম বৰা। হাতত পেঞ্চিলডাল ধৰিবলৈ শিকাৰ পৰাই ফলিত আঁক বাক কৰি চিত্ৰকলাৰ পাতনি মেলিছিল ডিব্ৰুগড় জিলাৰ চাবুৱাৰ ভৰলুৱা গাঁৱৰ সন্তান সমুজ্জ্বল প্ৰতিম বৰাই। সমুজ্জ্বলৰ হাতৰ পৰশত প্ৰাণ পাই উঠে এতিয়া বিভিন্ন সুন্দৰ সুন্দৰ চিত্ৰ। হুবহু কোনো ব্যক্তি, চৰাই, জন্তুৰ চিত্ৰ অংকন কৰিব পাৰে এইজন যুৱ চিত্ৰশিল্পীয়ে। সমুজ্জ্বলে ছবি অঁকাৰ উপৰিও ক্ৰাফটিং, থাৰ্মকল কাটিং, ৰিলিফ পেইণ্টিং কৰে ৰাজ্যৰ বিভিন্ন স্থানত। নিজে ক'ব নোৱাৰাকৈয়ে চিত্ৰকলাৰ জৰিয়তে এতিয়া মুকলি কৰি ল'বলৈ সক্ষম হৈছে স্ব-নিয়োজনৰ বাট। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসমৰ ডিজিটেল সংস্কৰণ লোকেল 18। লোকেল 18ৰ দৰ্শকসকলক আজি এজন বিশেষ প্ৰতিভাধৰ ব্যক্তিৰ ওচৰলৈ লৈ আহিছোঁ। এই ব্যক্তিজন হৈছে চাবুৱাৰ বকজুং ভৰলুৱাৰ সমুজ্জ্বল প্ৰতিম বৰা। তেখেতৰ হাতৰ পৰশত বিভিন্ন ধৰণৰ চিত্ৰ প্ৰাণ পাই উঠে। মোৰ সহযোগীয়ে দেখাব পোনে পোনে চিত্ৰসমূহ। এই ব্যক্তিজনে কেৱল চিত্ৰই নহয় ক্ৰাফটিঙৰো কাম কৰে আৰু স্কাল্পচাৰৰো কাম কৰে। যি ভাস্কৰ্য শিল্প আছে সেইসমূহো বিভিন্ন অসমৰ বিভিন্ন স্থানত কাম কৰে আৰু চিত্ৰ প্ৰদৰ্শনীও ইতিমধ্যে কৰিছে কেইবাখনো। এই ব্যক্তিজন যথেষ্ট ডিব্ৰুগড় জিলাখনত চৰ্চাত আছে। ব্যক্তিজন লোকেলিখনৰ দৰ্শকসকলৰ আজি ওচৰত আছে। মই তেখেতৰ পৰা দুআষাৰ জানিবলৈ চেষ্টা কৰিম। দাদাক আমি প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। যিহেতু আপুনি এই চিত্ৰকলাৰ লগত জড়িত, কিমান দিনৰ পৰা জড়িত হৈ আছে? চিত্ৰকলাৰ লগত জড়িত বুলি ক'ব গ'লে মই যেতিয়াৰ পৰা পেঞ্চিলডাল ধৰিবলৈ শিকিছোঁ তেতিয়াৰ পৰা মই কৰিবলৈ লৈছোঁ। সৰুতে প্ৰথমতে চিলেটত আঁকিব পৰা আৰম্ভ কৰি পেঞ্চিলে মাটিত তেনেকৈ কৰি কৰি আৰু এতিয়া যিমানখিনি পাৰিছোঁ কৰি আছোঁ আৰু। আপুনি এই চিত্ৰকলাৰ যি প্ৰশিক্ষণ বা ক'ত শিকিছিলে কোনোবা আছে নেকি ক'ৰবাৰ জেগাত? প্ৰশিক্ষণ লৈছিলোঁ এটা ডিগ্ৰী এটা ছ'চাইটি অফ আৰ্ট এণ্ড ক্ৰাফ্টৰ। তো সেইফালৰ পৰা এইখিনি কৰি পিছৰখিনি ধৰি লওক নিজৰ ফালৰ পৰাও কৰিছোঁ আৰু বিভিন্নজন চিত্ৰশিল্পী লগ পাইছোঁ অসমৰ বিভিন্ন ঠাইৰ যিবিলাক চিনিয়ৰ আমাৰ আৰ্টিষ্টবিলাক আছে তেখেতৰ পৰাও তেখেতলোকৰ পৰাও আমি অনুপ্ৰেৰণা হ'লিছোঁ, নজনাবিলাক সুধিছোঁ, তেনেকৈ কৰি কৰি এতিয়া ইমানখিনি পাইছোঁ ইয়াৰ। বিশেষকৈ আপোনাৰ দেখিছোঁ কিছুমান স্কাল্পচাৰ বহুত যথেষ্ট আকৰ্ষণীয় ৰূপত দেখিবলৈ যথেষ্ট সামাজিক মাধ্যমতো চৰ্চা হৈছে। বহুত সুন্দৰ সুন্দৰ দেখিছোঁ। বিশেষকৈ চাবুৱাৰ বায়ুসেনা চাউনীত তেখেতে যি স্কাল্পচাৰৰ কাম কৰি আছে সেয়া যথেষ্ট চৰ্চাত আছে। এই বিষয়ে কিবা ক'ব নেকি? হয়, বায়ুসেনা চাউনীত বহুতকেইটা কামেই আছে মোৰ, পেইণ্টিঙৰ পৰা আৰম্ভ কৰি এতিয়া যিটো ৰিচেণ্ট কৰি গৈছোঁ চিমেণ্ট স্কাল্পচিং বুলি কয়, এইটো ৰিলিফ বুলিও কয়, ৰিলিফ ৱৰ্ক বুলিও কয়। সেইটো এটা ছেকেণ্ড ৱৰ্ল্ড ৱাৰ মানে যিটো দ্বিতীয় বিশ্বযুদ্ধৰ সেইটো এটা চিন এটা দেখাবলৈ মোক দায়িত্ব দিছিলে আৰু নিজে সম্পূৰ্ণ গোটেইখিনি ষ্টাডি কৰি মেলি এটা ড্ৰয়িং তেখেতলোকক আগবঢ়ালোঁ। তেখেতলোকে ভাল পালে, তাৰপিছত কৰিলোঁ, এতিয়া ভাল পাইছে, চবেই ভাল পাইছে তাতে। আপোনাৰ এতিয়া অকল কেৱল চিত্ৰৰ লগতে মানে চিত্ৰকলাৰ যি বিভাগটো আছে বিভাগত কি কি কামত জড়িত, মানে কি কি বিভাগ আছে, শাখা আছে আপোনাৰ জড়িত? এতিয়া এইটো বিভাগত যিমানখিনি কাম আছে গোটেইবিলাকে কৰোঁ। পেইণ্টিংটোতো প্ৰথমৰ পৰাই কৰি আছোঁ। এতিয়া ধৰি লওক স্কাল্পচিংটো আৰম্ভ কৰিছোঁ, মানে কৰি আছোঁ এতিয়া বহলভাৱে আৰম্ভ কৰিছোঁ আৰু। তাৰপিছত যিমানখিনি আছে ক্ৰাফ্টৰ পৰা আদি কৰি ধৰি লওক গোটেইখিনিয়ে কৰিবলৈ লৈছোঁ এতিয়া। এটা কথা ক'ব পাৰি নেকি যে আপুনি চিত্ৰকলাৰ জৰিয়তে নিজৰ প্ৰতিভাৰ জৰিয়তে নিজে স্ব-নিয়োজনৰ বাট মুকলি হৈছে, এটা আপুনি নিজে নজনাকৈ হৈ আছে, এই ক'ব পাৰি নে এইটো কথা? হয় হয়, একেবাৰে সঁচা। কাৰণ মই 18 চনৰ পৰা মই বায়ুসেনা চাউনীত আছোঁ, তাতে মানে বিভিন্ন ধৰণৰ কাম কৰি আছোঁ আৰু সম্পূৰ্ণ ধুনীয়াকৈ হয়, কৰিব পাৰে, এইটো মানে ইমান হেৰি কৰিবলগীয়া কথা নাই, এইটো ধুনীয়াকৈ চলি থাকিব পাৰে, ধুনীয়াকৈ কৰিব পাৰে, নিজৰ কামৰ কৰাৰ ওপৰত কথা। আপোনাৰ স্কুলত ছাত্ৰ ছাত্ৰীসকল আছেনে প্ৰশিক্ষণ ল'বলৈ আহেনে? হয়, মোৰ চাবুৱা নৰ্থ ইষ্ট যিটো ইঞ্জিনিয়াৰিং ইনষ্টিটিউট আছে তাতে মোৰ এখন স্কুল আছে, দেওবাৰে হয়, ৰাতিপুৱা 9টা বজাৰ পৰা হয়, তাতে ষ্টুডেণ্ট আছে, 50 আপ আছে।
ধন্যবাদ জনাইছো। এয়া দেখিলে ডিব্ৰুগড় জিলাৰ এজন বিশেষ চিত্ৰশিল্পী সমুজ্জ্বল প্ৰতিম বৰা। তেখেতে চিত্ৰকলাৰ জৰিয়তে নিজৰ প্ৰতিভাৰ জৰিয়তে, নিজৰ হাতৰ পৰশৰ জৰিয়তে বিভিন্ন ধৰণৰ চিত্ৰ আৰু ভাস্কৰ্যৰ কাম কৰি আহিছে আৰু নিজে স্বনিয়োজনৰ বাট মুকলি কৰিবলৈও সক্ষম হৈছে। ধন্যবাদ।